এইবাৰ মহানগৰীতে মৰেল পুলিচিংৰ ঘটনা লোহাচুৰিৰ অপৰাধত যুৱকক বাহিৰে পহাৰ দৰ্শক হৈ এছামে চাৰিওল সমগ্ৰ ঘটনা সম্পাদনা নকৰাকৈ দেখুৱাব নোৱাৰা এটা মৰেল পুলিচিংৰ ঘটনা এই লোকজনে এইডাল বাঁহেৰে নিৰ্মমভাৱে প্ৰহাৰ কৰিছে যুৱকজনক গছত হাত বান্ধি থোৱা যুৱকজনে চিৎকাৰ কৰি উঠিছে অভিযোগ মতে যুৱকজনে লোহা চুৰি কৰিছিল যাৰ অপৰাধত মহানগৰীৰ ৰাজপথত এইদৰেই গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰা হ'ল যুৱকজনক এই ঘটনা সংঘটিত হৈছে মহানগৰীৰ বামুনিময় নামৰ জাকিয়া এক্সপ্ৰেছৰ সন্মুখত কিন্তু যুৱকজনক প্ৰহাৰ কৰি থকা বহুলোকে প্ৰত্যক্ষ কৰিছিল যদিও লোকজনক বাধা দিওঁতা কোনো নোলাল এজন লোকে সেই প্ৰহাৰ কৰাৰ দৃশ্য বন্দী কৰি ৰাখিলে মোবাইলত সমগ্ৰ ঘটনাক লৈ বৰ্তমান তদন্ত অব্যাহত ৰাখিছে চানমাৰি আৰক্ষীয়ে চুৰিত অভিযুক্ত যুৱকজনক আৰক্ষীক চমজাই নিদি আইন হাতত তুলি লোৱা কাৰ্যক গৰিহণা দিছে সকলোৱে বীৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট এইবাৰ মহানগৰীতে মৰেল পুলিচিংৰ ঘটনা লোহা চুৰিৰ অপৰাধত যুৱকক বাহিৰে পহাৰ দৰ্শক হৈ এছামে চাৰিওল সমগ্ৰ ঘটনা সম্পাদনা নকৰাকৈ দেখুৱাব নোৱাৰা এটা মৰেল পুলিচিংৰ ঘটনা এই লোকজনে এইডাল বাঁহেৰে নিৰ্মমভাৱে প্ৰহাৰ কৰিছে যুৱকজনক গছত হাত বান্ধি থোৱা যুৱকজনে চিৎকাৰ কৰি উঠিছে অভিযোগ মতে যুৱকজনে লোহা চুৰি কৰিছিল যাৰ অপৰাধত মহানগৰীৰ ৰাজপথত এইদৰেই গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰা হ'ল যুৱকজনক এই ঘটনা সংঘটিত হৈছে মহানগৰীৰ বামুনিময় নামৰ জাকিয়া এক্সপ্ৰেছৰ সন্মুখত কিন্তু যুৱকজনক প্ৰহাৰ কৰি থকা বহুলোকে প্ৰত্যক্ষ কৰিছিল যদিও লোকজনক বাধা দিওঁতা কোনো নোলাল এজন লোকে সেই প্ৰহাৰ কৰাৰ দৃশ্য বন্দী কৰি ৰাখিলে মোবাইলত সমগ্ৰ ঘটনাক লৈ বৰ্তমান তদন্ত অব্যাহত ৰাখিছে চানমাৰি আৰক্ষীয়ে চুৰিত অভিযুক্ত যুৱকজনক আৰক্ষীক চমজাই নিদি আইন হাতত তুলি লোৱা কাৰ্যক গৰিহণা দিছে সকলোৱে বীৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট এইবাৰ মহানগৰীতে মৰেল পুলিচিংৰ ঘটনা লোহা চুৰিৰ অপৰাধত যুৱকক বাহিৰে পহাৰ দৰ্শক হৈ এছামে চাৰিওল সমগ্ৰ ঘটনা সম্পাদনা নকৰাকৈ দেখুৱাব নোৱাৰা এটা মৰেল পুলিচিংৰ ঘটনা এই লোকজনে এইডাল বাঁহেৰে নিৰ্মমভাৱে প্ৰহাৰ কৰিছে যুৱকজনক গছত হাত বান্ধি থোৱা যুৱকজনে চিৎকাৰ কৰি উঠিছে অভিযোগ মতে যুৱকজনে লোহা চুৰি কৰিছিল যাৰ অপৰাধত মহানগৰীৰ ৰাজপথত এইদৰেই গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰা হ'ল যুৱকজনক এই ঘটনা সংঘটিত হৈছে মহানগৰীৰ বামুনিময় নামৰ জাকিয়া এক্সপ্ৰেছৰ সন্মুখত কিন্তু যুৱকজনক প্ৰহাৰ কৰি থকা বহুলোকে প্ৰত্যক্ষ কৰিছিল যদিও লোকজনক বাধা দিওঁতা কোনো নোলাল এজন লোকে সেই প্ৰহাৰ কৰাৰ দৃশ্য বন্দী কৰি ৰাখিলে মোবাইলত সমগ্ৰ ঘটনাক লৈ বৰ্তমান তদন্ত অব্যাহত ৰাখিছে চানমাৰি আৰক্ষীয়ে চুৰিত অভিযুক্ত যুৱকজনক আৰক্ষীক চমজাই নিদি আইন হাতত তুলি লোৱা কাৰ্যক গৰিহণা দিছে সকলোৱে বীৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট